এয়া হৈছে হাউলি ৰাস মহোৎসৱ উদযাপন সমিতিৰ দ্বাৰা আয়োজিত বিখ্যাত বাৰ্ষিক উপহাৰ কুপন খেলৰ টিকট সংগ্ৰহৰ বাবে প্ৰচাৰ শাৰী। নাই টিকট নাই, একেবাৰে নাই, আৰু 2 বা 3 দিনে দিব পাৰিম আমি ৰাইজক। নমস্কাৰ দৰ্শক বন্ধু, ভিন্ন সাধাৰণ ইউটিউব চেনেল আছামিজ ব্লগছলৈ মই মহিবুল ইছলামক স্বাগতম জনাইছোঁ আৰু পুনৰবাৰ আপোনালোকক লৈ আহিছোঁ হাউলি ৰাস মহোৎসৱলৈ। দৰ্শক বন্ধু, ইতিমধ্যে হাউলি ৰাস মহোৎসৱক লৈ 2টা ভিডিঅ' এই চেনেলত আপলোড কৰা হৈছে। আপোনালোকো যদি সেই ভিডিঅ' চাব বিচাৰে তেনেহ'লে এই চেনেলটোত ছাবস্ক্ৰাইব কৰি চেনেলৰ ভিডিঅ' প্লে'লিষ্ট চাই ল'ব পাৰে, অথবা মই আই বটনত সেই ভিডিঅ'সমূহৰ লিংক দি দিম, আপুনি তাৰ পৰাও গৈ আমাৰ ভিডিঅ' চাব পাৰে। দৰ্শক বন্ধুসকল, এই যে আপোনালোকে শাৰী পাতি থিয় হৈ থকা দেখিছে, সেয়া কোনো চাকৰিৰ ইণ্টাৰভিউৰ বাবে অথবা কোনো ৰেচনৰ দোকানত ৰেচনৰ বাবে পতা শাৰী নহয়। এয়া হৈছে হাউলি ৰাস মহোৎসৱ উদযাপন সমিতিৰ দ্বাৰা আয়োজিত বিখ্যাত বাৰ্ষিক উপহাৰ কুপন খেলৰ টিকট সংগ্ৰহৰ বাবে প্ৰচাৰ শাৰী। দেখা পাইছে কি বিশাল জনসমুদ্ৰত পৰিণত হৈছে এই ঠাইডোখৰ। আমি কাউণ্টাৰৰ ভিতৰত প্ৰৱেশ কৰি সামগ্ৰিক দৃশ্য দেখুওৱাৰ লগতে লটাৰী খেলৰ সবিশেষ আৰু টিকটৰ শেহতীয়া আপডেট আপোনালোকক দিবলৈ প্ৰয়াস কৰিম। নাই টিকট নাই, একেবাৰে নাই, আৰু 2 বা 3 দিনে দিব পাৰিম আমি ৰাইজক। 200 টিকেট বহি দি আছোঁ 2 ঘণ্টা 2.5 ঘণ্টাৰ কাৰণে। এজন ব্যক্তিক 2টাকৈ টিকট দি আছোঁ। 2 ঘণ্টাৰ ভিতৰত 200 বহি দিওঁ। 200 বহিৰ ভিতৰত 2টাকৈ, একোজন ব্যক্তিক 2টাকৈ টিকট দিওঁ, আৰু 2 বা 3 দিনহে আমি ৰাইজক দিব পাৰিম 2টাকৈ টিকট 2 ঘণ্টাত। আমি সন্ধিয়া 7টাত আৰম্ভ কৰোঁ আৰু 9টা 9:30টাৰ ভিতৰত আমাৰ বন্ধ হয় টিকেট দিয়া। আমি 2 ঘণ্টা 2.5 ঘণ্টাকৈ একজন ব্যক্তিক 2টাকৈ টিকট দি আছোঁ। আমাৰ টিকেট আছিলে 3,20,000। 3,20,000ৰ ভিতৰত 21খন গাড়ী দিছোঁ আমি। ফাৰ্ষ্ট গাড়ীখন দিছোঁ অডি A4, ছেকেণ্ডখন MG হেক্টৰ, 3 নম্বৰখন টাটা হাৰিয়ান, চতুৰ্থ পুৰস্কাৰ দিলোঁ আমি মহিন্দ্ৰ ফক্স থাৰ্ড এখন, আৰু 5 নম্বৰ গাড়ীখন দিলোঁ ফক্স ৱাগনাৰ এখন। এনেকৈ টোটেল 21খন গাড়ী দিছোঁ। 21 নম্বৰ গাড়ীখন এল্টো 800 আমাৰ পুৰস্কাৰ 3,20,000 টিকেটৰ ভিতৰত। এতিয়া আমাৰ হাতত খুব বেছি টিকেট 400-500 মান আছে। আমি 2-3 দিন দিম আৰু 400-500, মাত্ৰ 400-500 বহিহে আমাৰ হাতত আছে। আমি এই 400-500টো 2 দিন বা 3 দিনৰ ভিতৰতহে ৰাইজক বিলাই দিম। তাৰমানে সেই খেলখন আমাৰ 21 নৱেম্বৰত হ'ব। আমি 8টা বজাত ষ্টাৰ্ট কৰিম। সমূহ ৰাইজৰ আগত 8টা বজাত ষ্টাৰ্ট কৰিম বুলি ভাবিছোঁ। আৰু খেলখন ফলাফল প্ৰতিদিন অগ্ৰদূতত পাব। গতিকে আপোনালোকে দেখাই পাইছে যে হাউলি ৰাসৰ লটাৰী খেলৰ টিকট পোৱা আৰু বেলেগ লটাৰী খেলৰ পুৰস্কাৰ পোৱা একেই কথা যেন হৈ পৰিছে। দৰ্শক বন্ধুসকল, ভিডিঅ'টো ভাল লাগিলে লাইক এটা দিবলৈ নাপাহৰিব, লগতে আপুনি চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈও নাপাহৰিব, কিয়নো আপোনালোকৰ মনোৰঞ্জনৰ বাবে পৰৱৰ্তী ভিডিঅ'ত আমি আপোনালোকক দেখুৱাম হাউলি ৰাস মেলাৰ মটকা কোৱাৰ হুৱাহুই ষ্টাণ্ট দৃশ্য। আজিলৈ ইমানেই। টিল দেন টেক কেয়াৰ, বাই। মজা, এনেকুৱা গাড়ী কোনো চলাব নোৱাৰে।